ভোটেৰে ভৰা আইপিএলত জুৱাৰ বেহা প্ৰতিটো বলত কুটিৰ ঘৰত লেনদেন তিনিচুকীয়াৰ পিছত হুজাই আৰু ৰূপহী হাতৰ অভিযানত মুখা খুলিল জুৱাৰ বেহা চলাই কোটিপতি হোৱা ধন কুবেৰৰ 19 এপ্ৰিলত ৰুজু হোৱা গোচৰত সুপ্ৰীত বিশ্বাস নামৰ বুকিটো গ্ৰেপ্তাৰৰ পাছত আৰক্ষীৰ ৰাডাৰত ৰুমাল তিনিচুকীয়াৰ বেৰিয়া ভাতৃদ্বয়ৰ ঘাটি ইতিমধ্যে বিকাশ বেৰিয়াক গ্ৰেপ্তাৰ কৰি তিনিদিনৰ জিম্মাত লৈছে তিনিচুকীয়া আৰক্ষীয়ে কিন্তু আৰক্ষীৰ অভিযানৰ পূৰ্বে আত্মগোপন কৰিলে নীতিন বেৰিয়াই ভায়েক পলালেও আৰক্ষীৰ জৰাত ককায়েক বিকাশ বেৰিয়াই স্বীকাৰ কৰিছে আইপিএল জোৱাৰ বহু গোপন কাহিনী পুলিচ কাষ্টডিতে তেওঁ ভালকৈ সোধপোছ কৰি তেওঁলোকৰ ফাইনেন্সিয়েল এছেটছ পাৰ্টটো আমি ইনভেষ্টিগেশ্যনত আনিবলৈ চেষ্টা কৰিম আৰু তেওঁলোকৰ লগত জড়িত আন কোনোবা ব্যক্তিও যদি আছে গোটেই সকলোখিনি তথ্যই আমি যিমান পাৰোঁ সোনকালে কেছটোত আনিবলৈ চেষ্টা কৰিম এই কেছটোৰ সুযোগতে আমি আপোনালোকৰ জৰিয়তেও তিনিচুকীয়াবাসীক আমি আহ্বান জনাম যে এই কেছটো ৰিলেটেড আইপিএল বেটিঙত যদি কোনোবা ভুক্তভোগী আছে বা তেওঁলোকৰ লগত যদি কিবা তথ্য থাকে আমাৰ এই কেছটোৰ তদন্তত যদি তেওঁলোকে সহায় কৰিব বিচাৰে আমি তেওঁলোকক আহ্বান জনাম যাতে আহি তেওঁলোকে সেই তথ্যখিনি আমাৰ লগত শ্বেয়াৰ কৰে যাতে আমি এটা মজবুত কেছ ডায়েৰী তৈয়াৰ কৰিব পাৰোঁ 202 এক্সেঞ্জ আৰু স্কাই এক্সেঞ্জ নামেৰে দুটা মোবাইল এপ নিজাকৈ প্ৰস্তুত কৰিছিল বেৰিয়া ভাতৃদ্বয়ে দুয়োটা এপ পৰিচালনাৰে জড়িত আছিল গুপ্তা আৰু চৌধুৰী উপাধিৰ দুটা কুখ্যাত ভোগী এটা বিশাল নেটৱৰ্কৰ অংশ আছিল বেৰিয়া ভাতৃদ্বয়ৰ গেং বিনা বাধাই আইপিএল জোৱা চলাই থাকিবলৈ দুটাকৈ পৰ্টেলৰ সৈতে জড়িত হৈছিল বিকাশ বেৰিয়া সাংবাদিকৰ আই কাৰ্ড আৰু গাড়ীত সংবাদ প্ৰতিষ্ঠানৰ ষ্টিকাৰ লগাই বিকাশ বেৰিয়াই অবাধে লুটিছিল কোটি কোটি টকা ইতিমধ্যে বিকাশ বেৰিয়াৰ এপাৰ্টমেণ্টৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 10,76,300 টকা নীতিন বেৰিয়াৰ ঘৰত জব্দ 8,50,000 টকা বিকাশ আৰু নীতিনৰ সোঁহাতস্বৰূপ সৰফৰাজ খানৰ ঘৰৰ পৰা 1,50,000 টকা জব্দ কৰিবলৈ সক্ষম হৈছে তিনিচুকীয়া আৰক্ষী আই পি এল জোৱাৰ ধনেৰে গুটিপতি হোৱা বেৰিয়া ভাতৃদ্বয়ৰ ঘৰৰ আদব কাইদা দেখি চকু কপালত উঠিছে তদন্তকাৰী আৰক্ষীৰ পূৰ্বে একাধিক গোচৰত অভিযুক্ত হৈছিল বেৰিয়া ভাতৃদ্বয় গ্ৰেপ্তাৰৰ ভয়ত বছৰ বছৰ ধৰি পলাতক হৈ আছিল বিকাশ আৰু নীতিন বেৰিয়া ন্যায়ালয়ৰ পৰা জামিন পোৱাৰ পাছতে তিনিচুকীয়াত গঢ়ি তুলিছিল আই পি এল জোৱাৰ সৰ্ববৃহৎ নেটৱৰ্ক তিনিচুকীয়াৰ পাছত হুজাই আৰু ৰূপহী হাতৰ আই পি এল জোৱাৰ ঘাটিত অভিযান চলাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মুঠ 6টা বুকী পৃথকে পৃথকে চলোৱা অভিযানত ৰূপহীহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে জহিৰুল ইছলাম ৰেকিব আহমেদ আৰু তাইজুল ইছলামক তিনি ঠাইৰ তিনি বুকিক জেৰা চলাই তথ্য উদ্ধাৰৰ চেষ্টা কৰিছে ৰূপহীহাট আৰক্ষীয়ে সমান্তৰালকৈ হুজাই আৰক্ষীৰ জালত পৰিছে আন তিনিটা বুকী সৈকত দত্ত সুশান্ত ঘোষ আৰু বিশাল পাল নামৰ বুকী তিনিটাক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে জব্দ কৰিছে আই পি এল জোৱাত ব্যৱহাৰ কৰা কেইবাটাও মোবাইল খেলপথাৰত আই পি এলৰ আকৰ্ষণে চৰম পৰ্যায় পোৱাৰ সমান্তৰাল গৈ জোৱাৰ প্ৰসাৰে মূৰৰ কামোৰণি তুলিছে আৰক্ষীৰ অনলাইন এপেৰে চলোৱা এই জোৱাৰ বেহাৰ আঁত বিচাৰি হাহাকাৰ লাগিছে খোদ আৰক্ষীত তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামী হোজাইৰ পৰা প্ৰণৱ শৰ্মা আৰু ৰূপহীহাটৰ পৰা মুজাম্মিল হকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট